দুপৰীয়া খিচিৰি বনাইছোঁ। হাই গাইজ, ৱেলকাম বেক টু মাই আনাদাৰ ব্লগ। আশা কৰিছোঁ মোৰ ব্লগবিলাক চাই আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ পেজত দাৰ্চিছ মাম আপোনালোকে ফ'ল' কৰিব ফেচবুকত। তো ভণ্টি খিচিৰি খাই ভাল পায়, সেইকাৰণে ভণ্টিৰ কাৰণে বনাই আছোঁ। আৰু সিহঁতে মোক কোৱা নাই যে আহিব, মানে আব্বাইহে মোক ফোন কৰি কৈছে তোমাক নজনোৱাকৈ গৈ আছে, কাৰণ তোমাক কষ্ট হ'ব, তুমি আৰু কিবাকিবি ৰান্ধিবা, মোনোক লৈ নোৱাৰিবা, কাৰণ আম্মাও নাই যে ঘৰত, সেইকাৰণে। আৰু ভণ্টি মোৰ লগত থাকিব দুদিনমান, সেইকাৰণে আহি আছে তাই। আৰু এইফালে মই অলপমান দুপৰীয়া খাবৰ কাৰণে বিলাহী আৰু কণীৰ জোল আলু এনেকৈ বনাই থৈ দিছোঁ, মানে চিম্পলি বনাওঁ আজি আজিকালি অলপ অলপ, যিহেতু আম্মা নাই অলপ প্ৰব্লেম হয় মনুক লৈ পেলাই। আৰু ভণ্টিয়ে এইফালে মোৰ কাৰণে পিজ্জা লৈ আহিছে, পিজ্জা খাই মই খুব ভাল পাওঁ, আৰু চান্স পালেতো পিজ্জা খাওঁৱে কেতিয়াবা কেতিয়াবা। আৰু ভণ্টি মোৰ কাৰণে লৈ আহিছে, কিন্তু পিজ্জাটো বহুত ঠাণ্ডা হৈ গৈছে, আৰু মই এতিয়া উলিয়াই লৈছোঁ পিজ্জাখিনি, আৰু চবকে অলপমান ভাগ কৰি দিওঁ খাবৰ কাৰণে। চিজ পিজ্জাটো ঠাণ্ডা হৈ গ'লে চিজবিলাক ভিতৰত গোট মাৰি যায়, আৰু ইমান খায়ো ভাল নালাগে, তথাপিও আৰু মানে পিজ্জা ন খাব পাৰি। তো মই ভাগ কৰি দিছোঁ। আৰু মানে মুনু বাবলীৰ লগত খেলি আছে, মাহেকক পাইছে, পুৰা খেলি আছে আৰু ভাল পাইছে তাই, ঘৰত মানুহ আহিলে খুব ভাল পায় তাই। আৰু এইফালে আমি ভাত পানী খাই লৈ ভণ্টি বগৰী খাব খুজিছিলে, তো মানে বগৰী মই আনি দিলোঁ ওচৰৰে বৌহঁতৰ ঘৰত, মানে বগৰী লাগিছিলে, আমাৰ ঘৰত বগৰী গছ নাই, আৰু সেইকাৰণে মই তাইক বগৰী আনি দিলোঁ। আৰু আমি ৰ'দত বহি বহি অলপমান বহি লৈছোঁ, জলকীয়া মানে নিমখ সানি লৈছোঁ। তো আবেলি আৰু তাৰপিছত তাই চকলেট লৈ আহিছিলে মুনুৰ কাৰণে, তো চবেই খাই দিলোঁ আমি অলপ অলপ ভাগ কৰি। মুনু ইমান চকলেট এইবিলাক নাখায়, জেমছ লাগে আৰু ললিপপ লাগে, তাই সেইবিলাক খাই ভাল পায়। আৰু এইফালে আমাৰ ছানীও আহিছে, ছানী মুনুৰ লগত খেলি আছে, আৰু সিতো চকলেট খাব পালে আৰু একো নালাগে, সি চকলেট খাই খুব ভাল পায়, চকলেট চিপছতে থাকে এনি টাইম সি, আৰু পুৰা খাই আছে। আৰু তাক বেছিভাগ বেছিখিনি তাকে দিয়া গৈছে, আৰু সি ভিডিঅ'টো চালে ক'ব যে মোৰ বদনাম কৰি আছা। আৰু গধূলি সময়ত অলপমান মানে ভাজা পিঠা বনালোঁ, মানে চেনি দি পেলাই, কেতিয়াবা কেতিয়াবা গধূলি এইবিলাক খাই ভাল লাগে, এনি টাইম নহয়, গেছৰ মানে গেছৰ কাৰণে খুব বেয়া। তো তাৰপিছত ৰাতি মই বনালোঁ বিৰিয়ানি, আৰু বাবলি পুৰা হাত বুলাই দিছে বিৰিয়ানিৰ ওপৰতে, তাই খুব ভাল পায়। দুটা কণী বগা হৈ আছে, দুটা কণী ৰংচুৱা হৈ আছে, মানে বগা কণী দুটা দিনতে বইল কৰিছিলোঁ ইহঁতৰ কাৰণে, সিহঁতে নাখালে সেইকাৰণে, তো ইয়াতে এতিয়া ইয়াতে দি দিছোঁ এইকেইটা, আৰু নাভাজিলোঁ। তো দুটা বগা দুটা ৰঙা হৈ আছে কণী, আৰু ইহঁতক ভগাই দি আছোঁ। বাবলি বিৰিয়ানি খাই খুব ভাল পায়, আৰু তাইতো চিকেনৰ যিকোনো মাংস থাকিলেই হ'ল, মাংস লাগিব এনি টাইম, মাংস কণী এইবিলাক খাই খাই মানে এনেকুৱা মোটো হৈ গৈছে তাই, এনি টাইম খোৱাতে ব্যস্ত থাকে আৰু। তো এতিয়া মই বিৰিয়ানিখিনি ইহঁতক ভগাই দি আছোঁ। আৰু আব্বাই বিৰিয়ানি নাখায়, মানে মোৰ সৰু আব্বাই বিৰিয়ানি নাখায়, তেওঁৰ কাৰণে ভাত লাগে, তেওঁৰ কাৰণে এক্সট্ৰাকৈ ভাত আছে বনাইছোঁ, আৰু আমাৰ কাৰণে বিৰিয়ানিখিনি মই ভাগ কৰি লৈছোঁ। আৰু বাবলিৰ হাজবেণ্ডো আহিছে, মানে তেওঁ আছে ঘৰত আমাৰ লগত, আৰু তেওঁ থাকিব, বাবলিও থাকিব, মানে মোক অলপমান অকলে অকলে ভাল নালাগে ঘৰত থাকি, এটা লগ লাগে, যিহেতু আমাৰ লগত থাকি অভ্যাস হ'ল, সেইকাৰণে মানে তাইৰো ডিউটি আছে, হ'লেও তাই দুদিনৰ কাৰণে আহিছে। আৰু আমি এতিয়া খাই বৈ লওঁ, আৰু খাই বৈ লৈ পেলাই মই তাই এটা এইটো ক্ৰীম কিনিছিলে, এইটো ময়শ্চাৰাইজাৰ, তো মই ট্ৰায়েল মাৰিলোঁ, কিন্তু ময়শ্চাৰাইজাৰটো অলপমান লোৱাৰ পিছত মানে বহুত ড্ৰাই হৈ যায়, মোৰ মানে মোৰ ফেচত শ্বুট কৰা নাই। মই একচুৱেলি মই মুখত এনি টাইম অলিভ অইলে লগাওঁ ময়শ্চাৰাইজাৰটো, সেইটোৱে লগাওঁ। আৰু আগতে ভিডিঅ'ত মই দিছিলোঁ বগৰী পিটিকি দিছিলোঁ, তো সেইখিনিৰ আচাৰ বনাই ল'লোঁ, নহ'লে বগৰীখিনি বেয়া হৈ যাব। তো অলপেই আচাৰ বনাইছোঁ, ইমান বনোৱা নাই, মিঠা আচাৰ ইমান কোনো নাখায়, অলপ মানে যিহেতু মানে বতৰৰ বস্তু খাব মানে ইচ্ছা যায়, সেইকাৰণে অলপমান বনাই থৈছোঁ, আৰু বেছিভাগ শুকাই থৈছোঁ। অলপমান গুড়া বনাম, মই বগৰীৰ গুড়াটো মানে খাই পেলাই ভাল পাওঁ। তো বেহাৰ যিহেতু মেল দিছিলোঁ, সেইবিলাক পেৰি আনিছে, আৰু বেহাৰৰ তেলত অলপমান কালঞ্জি আৰু মেথি গুটি আৰু নহৰু দি পেলাই এইখিনি গৰম কৰি আনিছোঁ। এইখিনি মই চুলিত লগাম আৰু মুনুক অলপ মালিচ কৰি দিম, মানে চুলিৰ কাৰণে খুব ভাল, যিহেতু পেৰা তেল। আৰু মোৰ চুলি মানে এইটো ছিজনত ফেচ মানে স্কিন ড্ৰাই হোৱাৰ লগতে আমাৰ মানে চুলিবিলাকো বহুত মানে সৰিব ষ্টাৰ্ট কৰে, যেনেকুৱা গছৰ পাতবিলাক বহুত পৰে তেনেকুৱা শুকাই যায়, সেনেকুৱা চুলিবিলাকো তেনেকৈ শুকাই শুকাই মানে কিবা হৈ যায়, ড্ৰাই হৈ যায়, ছালবিলাকো ড্ৰাই হৈ যায়। সেইকাৰণে অলপ চুলিৰ যতন কৰিব লাগে, ছালৰ যতন কৰিব লাগে, এনেকুৱা ছিজনত যিমান ক্ৰীম খোৱা যায় সিমানে মানে শুকাই যায় আৰু মানে কিবা ড্ৰাই
ড্রাই হয়ে যায় স্কিনবিলাক, গ্লিচাইন লগোৱা যায়। তো মই হেয়াৰত অইলখিনি লগাই পেলাই তাৰপিছত মই মুনুক অলপমান মালিছ কৰি দিলোঁ, আৰু মুনুৰ যাতে অলপ এইটো ছিজন বতাহৰ ছিজন যাতে কফ চফ একো নহয় আৰু চৰ্দি নালাগে, সেইকাৰণে মুনুক মালিছ কৰি দিলোঁ। আৰু মুনু পূৰা মজা লৈ আছে মালিছ কৰিবৰ কাৰণে, এইটোৱে বয়স যে চবেই কেয়াৰ কৰে, চবেই কেয়াৰ কৰে, এইটোৱে কেয়াৰ কৰা বয়স। তো মোৰ ভিডিঅ'টো মই ইয়াতে সামৰণি মাৰিছোঁ। থেংক ইউ ছ' মাছ ফৰ ৱাচিং, আৰু আশা কৰিছোঁ মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব।